তো আজি যাব পাৰিব আমি গৈ আছো মানে স্কুলত আজি ফাংচন আছে আমাৰ খৰু খৰু মানে বাইটি ভণ্টিক দিছিলোঁ ইটো স্কুলত তো ইটো স্কুলত ফাংচন আছে তো আজি আপোনালোকে চাব পাৰিব তো অলপ ৱেইট কৰক মই ফাংচনৰ ভিডিঅ'টো দি আছোঁ মানে আজি বহুত এনজয়মেণ্ট হ'ব স্কুলত তো আপোনালোকে চাই থাকক Thank you.
চেলেঞ্জৰ নাম হ'ল মস্তফা মিউজিক আৰু এছ ড্ৰিম কিন্তু ছাবস্ক্রাইব কৰি দিব আমি খাইছে না কথা হেৰি ক এতিয়া কিমান ভাল পোৱা আৰু কিমান আগবাঢ়িলি বহুত আগবাঢ়িলি খালী হৈ গ'ল মানে যাৰ ঘৰত দি যাব মই এতিয়া ঘৰত গুচি যাওঁ কিন্তু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ঘণ্টি বটন পূৰা মাৰি দিব।